প্ৰথমে আমি মধুৰি আমখিনি টুকুৰা টুকুৰকৈ কাটি ধুই চাফা কৰি ল'ম পানীৰে সৈতে ভালকৈ। তাৰ পিছত আমি কাটি লোৱা টুকুৰাখিনি ওপৰলৈকে কিছু পানী দি সেইখিনি সিজাম। এয়া চাওক, এনেদৰে ওপৰলৈকে পানী দিব লাগিব। প্ৰেছাৰ কুকাৰ বা অন্য পাত্ৰটো আমি সিজাব পাৰোঁ ভালকৈ ঢাকনিখন মাৰি দি। গেছ ষ্ট'ভতো জ্বলাব পাৰোঁ, নতুবা আমি চৌকাৰো সহায় লওঁ। তাৰপিছত আমি সেইখিনি চেকি এপোৱামান চেনি তাৰ লগত মিহলাই উতলাম ৰসখিনিৰ সৈতে। চেনিখিনি ভালকৈ পানীত মিহলাই অন্য এটা পাত্ৰত আকৌ আমি উতলন অহাৰ লগে লগে আমি তেজপাত পেলাই দিম দুই চাৰিটা, আৰু সেই তেজপাতৰ গোন্ধ বৰ সুন্দৰ হ'ব পিছলৈ। উতলাই থাকিম আৰু ৰঙচুৱা হৈ থাকিব, আৰু নিৰ্দিষ্ট পৰিমাণৰ ৰঙচুৱা হোৱাৰ লগে লগে আমি সেইখিনি ঠাণ্ডা হ'বলৈ দিম, গোট মাৰিবলৈ দিম। এয়া চাওক, আমি প্ৰায় আধা ঘণ্টা এক ঘণ্টামান কম জুই দি উতলালোঁ। এয়া খাওঁ খাওঁ, দেখিলে খাওঁ খাওঁ লগা হৈ গৈছে, প্ৰায় জেলিৰ নিচিনা হৈ আছে। এতিয়া বৰ্তমান জেলি হৈ আছে, পিছলৈ যাম। ঠিক আছে, আহক তেন্তে। তেজপাতটো দাঙি চাইছোঁ, হৈছে কিছুমান আঁহ কাটিছে, কিন্তু আৰু অলপ লাগিব। এতিয়া বৰ্তমান জেলি হৈ আছে, যাম বনাবলৈ গৈ আছোঁ আমি। তাৰ কাৰণে আমি আকৌ উতলাম, মানে আমি গৰম কৰিম জুইত বা গেছ কম জুইত। পুনৰবাৰ কৈছোঁ, কম জুইত আমি এয়া গৰম কৰি থাকিম। গৰম কৰি কৰি উতলন আহিব। উতলন অহাৰ লগে লগে এয়া দেখা পাইছোঁ খুব সুন্দৰ দেখিবলৈ। আৰু এতিয়া এইখিনি আমি বটলৰ বা বৈয়ামত ভৰাই ৰাখিলে পিছদিনাখন বা তাৰ লগে লগে ৰুটিৰ লগতেই হওক বা অন্যান্য ব্ৰেডৰ লগতে হওক আমি খাই সোৱাদ ল'ব পাৰিম। ধন্যবাদ বন্ধুসকল, আজিলৈ ইমানেই। আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, অল অপশ্যনটো ছিলেক্ট কৰি। ধন্যবাদ।